Moskar Swagotam Jonai Sapunisa as evening headline studio at Magitashri or Prothomata breaking news at a Dukhobor. Narayanpur or Bhohpur at a Bhoyankar Pot Durkotana, a Ray Bhoyankar Pot Durkotana, Nihoto Hose, Horir Sor Sabit Siddhartha Borgohain. Botinika Sari Bojat Hankurito, a Bhoyankar Hihornkari Durkotanatu, Ghon Koli Babe, Neontron Hirwai, Baguri Porisil, Bahon Khan, Bhohpur, Uran Hitur Homipote, Edur Kotona Hankurito Hosil, or Dhemajepur, Guwahati Obhimukhi Asil, a Bahon Khan, Guwahatilo Ahitoka, Bostate Durkotanat Potito Hoy. Horir sor sabit koraki durghotonat ahoto hoise logote he bahan kono thoka he gari kono thoka pulokes gogoi namor ane koraki ar ei muhutor ji khobor apunalukok jonam narayanpurar bhogpurat eta bhoyankar pot durghotona jot okalote pran hirwale horir sor sabit Siddhartha Borgohain ar potinika 4 bajat ei durghotona hongkorito hoisil jothesto koli hekhini homoyot thake aru ji ghon koli asil tar majote niyontron hirwai teo ahi thoka he bahan kon baguri porisil bahan konor drishyo sauk Kid Horne, Hompunor Pe, Kyotigrosto Hose, Bahon Con, Hompunor Pe, Honmuk Bhag, Bahon Conor, Kyotigrosto Hose, Bhohpur, Uran Hitor Homipote, Narayanpur Pot Durkotona, or Dhemajepur, Guwahati Obhimukhi Asil, Siddhartha Borgohain, or Tate Durkotona Hongurito Hole, Bahon Con Neontron Hirwai, Baguri Porisil, or Durkotonat Logote, Ahoto Hose, Pulokes, Gogoi Namor, Anekoraki Luku. নিহত হৈছে সিদ্ধার্থ বৰগোহাঁই নারায়ণপুৰতে ভয়ংকৰ পথ দুৰ্ঘটনা সম্পূৰ্ণৰূপে যেন ভাঙি গৈছে সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হৈছে গাড়ীখনৰ সন্মুখ ভাগ খন কুলি সেইখিনি সময়ত 4 বজাত এই দুৰ্ঘটনা সংঘটিত হৈছে তেওঁলোক ধেমাজিৰ পৰা আহি আছিল ধেমাজিৰ পৰা গুৱাহাটী অভিমুখী আছিল পুলকেশ গগৈ লগতে সিদ্ধার্থ বৰগোহাঁই আৰু তাতে এই বাহন দুৰ্ঘটনাতে পথ দুৰ্ঘটনাত নিহত হৈছে সিদ্ধার্থ বৰগোহাঁই এগৰাকী জনপ্ৰিয় হৰিৰ সৰসাবিদ নাম থকা এগৰাকী হৰিৰ সৰসাবিদৰ অকাল মৃত্যু অকাল বিয়োগ এই মুহূৰ্তত আমি ফোন যোগে সংযুক্ত হৈছো আমাৰ লক্ষীমপুৰ সাংবাদিক সঞ্জীৱ লাহনৰ হৈতে সঞ্জীৱ অতি দুখবৰ এটা সিদ্ধার্থ বৰগোহাঁই নিহত হৈছে এগৰাকী যথেষ্ট জনপ্ৰিয় হৰিৰ সৰসাবিদ অ নিতান্ত জিবাসী স্বাগত এটা দুৰ্ঘটনাই যেন এটা যে পৰিচয় সেই এটা শেষ কৰি পলালে Siddhartha Borgohain, এটা পরিচিত নাম আছে যুবসমূহৰ মাজত আৰু আজি এটা দুৰ্ঘটনাত তেখেতৰ মৃত্যু হৈছে আসলে মৃত্যু বুলি কবলে এই মুহূৰ্তত যি যুবসম আছে Siddhartha Borgohain জি অনুগামী সকল আছে বা ভাল ভাল লোকসকল আছে তেওঁলোকে মানি লবলে টান পাইছে যেহেতু এটা দুৰ্ঘটনাত অকালতে এটা প্ৰতিভা একেবাৰে শেষ হৈ গল কেৱল কুঁৱলীৰ কাৰণে আৰু এটা কথা অনুমান কৰা হৈছে হয়তো তাকে কুঁৱলীৰ কাৰণে অচিনাকি পাতিছিল তেওঁলোক তেওঁলোকৰ কাৰণে যিহেতু তেওঁলোকৰ ঘৰ আছিলে ধেমাজিত লক্ষীমপুৰত আহি দুৰ্ঘটনাগ্ৰস্ত হ'ল যদি যান বাহনৰ যদি গতি নিয়ন্ত্ৰণ কৰিলেহেঁতেন তেতিয়াহ'লে কিন্তু এনেকুৱা দুৰ্ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা নাছিলে কিন্তু বিভাগীজনক বিষয়ে যে Siddhartha লগতে তেওঁৰ যি সহযোগী আছিলে বা তেওঁ যি সহযাত্ৰী আছিলে পুলকেশ গগৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু জানিব পৰা মানে পুলকেশ গগৈ এতিয়াও চিকিৎসাধীন অৱস্থাত আছে আৰু Siddhartha Borgohain ইতিমধ্যে দুৰ্ঘটনাস্থলীত মৃত্যুবৰণ কৰিছে আৰু এই খবৰটোৱে নিতান্ত যিসকল ক্ৰিয়া অনুযায়ী আছে যিসকল শৰীৰ সংস্থাপিত আছে তেওঁলোকৰ মানে নিতান্ত আঘাত দিছে সঞ্জীৱ নকলে হয়তো হব যে 4 বজাত পুৱতি নিশাৰ সময়খিনিত এতিয়া শীতৰ সময়ছোৱা ঠাণ্ডাৰ দিনত কি ধৰণৰ এটা কুঁৱলী থাকে আৰু গাড়ীখন দেখি আচলতে অনুমান কৰিব পাৰি যে কিমান ভয়ংকৰ প্ৰাবল্যৰ সেই দুৰ্ঘটনা আছিল আৰু কি হাৰত সেই দুৰ্ঘটনাত এই গাড়ীখন ক্ষতিগ্ৰস্ত হৈছে আৰু তাত থকা আৰোহী হিচাপে দুয়োগৰাকী ব্যক্তি এগৰাকী এতিয়া বৰ্তমান জীৱন মৃত্যুৰে যুঁজিছে তেওঁ যথেষ্ট গুৰুতৰ আঘাত আৰু আন এগৰাকীয়ে তেওঁ মৃত্যুক আঁকোৱালি লৈছে যথেষ্ট এটা ভয়ংকৰ দুৰ্ঘটনা আছিল হয় হয় গেটাছে হয় চাওক যে কুঁৱলী ইতিমানে শীতৰ বতৰ আৰু শীতৰ বতৰত পুৱতি নিশা অধিক কুঁৱলী পৰে সেই কথাটো সকলোৱে জানে আৰু সেই অনুপাতে আমি এটা কথা ক'ব লাগিব সেই দিশৰ প্ৰতি লক্ষ্য ৰাখি সকলোৱে যান বাহন চালনা কৰা উচিত বা নিয়ন্ত্ৰণ কৰা উচিত হয়তো অধিক যাত্ৰীও নাছিলে বা তেওঁলোকে পিকনিক ইত্যাদি খাবলৈ যোৱা নাছিলে কি কাৰণত গৈছিলে সেই কথাটো এতিয়ালৈকে পোহৰলৈ অহা নাই কিন্তু কুঁৱলীৰ কাৰণে যে দুৰ্ঘটনাটো সংঘটিত হ'ল সেয়া এক প্ৰকাৰ নিশ্চিত যিহেতু কোনো যান বাহনত মুখামুখিকৈ সংঘৰ্ষ হোৱা নাই পথৰ তলত বাগৰি পৰিছে ওখ পথ সেইটো ইতিমধ্যে আমি ইতিমধ্যে উল্লেখ কৰিছোৱেই বা ভিজুৱেলছত দেখা পোৱা গৈছে যে গাড়ীখন বাহনখন যেনেধৰণে ক্ষতিগ্ৰস্ত হৈছে সাধাৰণ এটা দুৰ্ঘটনাত তেনেধৰণে এখন বাহন ক্ষতিগ্ৰস্ত নহয় ওপৰৰ পৰা পথটো সেই অঞ্চলত একেবাৰে ওখ সেই ওখ অঞ্চলৰ পৰা তললৈ বাগৰি পৰিছিলে খুন্দামাৰী পথৰ কাষত থকা যি ডিভাইডাৰ থাকে বা পথৰ কাষত থকা যি পোষ্ট থাকে সেই পোষ্টত খুন্দামাৰী তললৈ বাগৰি পৰিছিলে আৰু অতি কৰুণভাৱে ক'ব লাগিব যে 4টা বজাত হয়তো সেইটো সময়ত যি সময়ত দুৰ্ঘটনাগ্ৰস্ত হৈছিলে বাহনখন তাৰ দাঁতি কাষত কোনো লোক উঠি অহা নাছিলে যিহেতু পুৱতি নিশা সেই সময়লৈকে মানুহ উঠি নাহে
অতি একেবাৰে নিজান জয়াল পৰিবেশ হৈ থাকে আৰু কুঁৱলীয়া কুঁৱলীয়া আচাদনে গোটেই পৰিবেশটো ঢাকি ৰাখিছিলে আৰু সেই সময়তে দুৰ্ঘটনা সংঘটিত হৈছিলে আৰু দুৰ্ঘটনা বুলি গীতা আছে এটা কথা কওঁ মই পুনৰ কৈছো যে দুৰ্ঘটনা বুলি এটা সাধাৰণ দুৰ্ঘটনা বুলি ভাবিব নোৱাৰে যিহেতু যুৱচামৰ এজন পৰিচিত নাম আছিলে সিদ্ধাৰ্থ বৰগোহাঁই সিদ্ধাৰ্থ বৰগোহাঁই ক্ষমা কৰিব সিদ্ধাৰ্থ বৰগোহাঁই এজন শৰীৰ চৰ্চাবিদ আৰু তেখেতৰ সহযোগী আছিলে যিজন নেকি আমি ক'ব লাগিব তেখেতেও জড়িত আছিলে পুলকেশ গগৈ সেই শৰীৰ চৰ্চাৰ লগতে জড়িত আছিলে কিন্তু সিদ্ধাৰ্থ বৰগোহাঁই আছিলে অতি পৰিচিত নাম অকাল বিয়োগ যেতিয়া হৈছে দুৰ্ঘটনাত যেতিয়া মৃত্যুবৰণ কৰিছে সকলোৱে সহজভাৱে ল'ব পৰা নাই আৰু এইটো এই দুৰ্ঘটনাৰ পৰা এটা শিক্ষা লোৱা উচিত গীতা সিং যে চাওক আজিকালি পুৱতি নিশা শীতকালত যথেষ্ট কুঁৱলী থাকে আৰু যদি প্ৰয়োজন নহয় তেনেহ'লে সেই ধৰণৰ যাত্ৰা আচলতে নকৰাটোৱে হয়তো ক'ব পাৰি নকৰাটোৱে ভাল বুলিয়ে ক'ব পাৰি কিয়নো যথেষ্ট কুঁৱলী আৰু পথত সন্মুখত কি থাকে সেইখিনি সময়ছোৱাত হয়তো তলকিব পৰাও টান হয় কিয়নো কুঁৱলীৰে গোটেইখিনি নেদেখা এটা পৰিৱেশ হৈ পৰে বিশেষকৈ পথত আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এইখিনি কথা আপুনি জনালে এগৰাকী জনপ্ৰিয় সিদ্ধাৰ্থ বৰগোহাঁই এগৰাকী জনপ্ৰিয় শৰীৰ চৰ্চাবিদ তেখেতৰ এই অকাল বিয়োগত যথেষ্ট মৰ্মাহত হৈছে বিভিন্নজন।